ছাত্ৰ-ছাত্ৰীসকল তোমালোকক পুনৰ মোৰ মেথছৰ ক্লাছলৈ স্বাগতম জনাইছোঁ। আমি কৰি আছিলোঁ আগৰকেইটা খণ্ডত এক্সাৰচাইজ 4.1 কুৱেশ্যন নম্বৰ 1 2 লৈকে কৰিলোঁ আমি। আজি কুৱেশ্যন নম্বৰ 1 3 টো কৰিম। 3 টো কি আছে? চতুৰ্ভুজ কি কৈছে তোমালোকৰ? চতুৰ্ভুজ PQRS য'ত QR 4.5 cm, PS is equal to 5.5 cm, RS is equal to 5 cm, PR is equal to 5.5 centimeter আৰু কৰ্ণ QS is equal to 7 centimeter। আমি প্ৰথমতে কি কৰিম? স্কেলডালে আমি এই বাহুকেইডাল আমি গোটেইকেইডাল আঁকি ল'ম। যেহেতু স্কেল তোমালোকৰ প্ৰত্যেকৰে আছে, স্কেল লৈ ইয়াতে তোমালোকে প্ৰত্যেকে বাহুবিলাক আঁকি ল'বা। প্ৰথমতে আমি কি আঁকিম? 4.5 centimeter, 4.5 centimeter এইডাল। তাৰপিছত আমি পিছত আঁকিম PS is equal to 5.5, PS is equal to এপাত দিয়া আছে 5 গড় দেখিছে তোমালোকে 5.5। ইয়াৰ পিছত আমি আঁকিম, ইয়াৰ পিছত আছে আমাৰ RS is equal to 5 centimeter, এটা লিখিলোঁ আমি RS is equal to 5 centimeter। ইয়াৰ পিছত আছে কৰ্ণ 5.5, PR ডাল আছে আমাৰ 5.5, তাৰপিছত আছে কৰ্ণ QS is equal to 7 centimeter। বাকিম আমি 7লৈকে দি ল'লোঁ এইডাল। আমি 7 centimeter স্কেলডাল আনি ল'লোঁ। ইয়াৰ পিছত আমি লিখিম কি? ইয়াৰ নামখিনি লিখিম কি কি আছে। নামখিনি আছে কি কি? প্ৰথমতে আছে আমাৰ QR 4.5, তাৰপৰা আছে আমাৰ PS, এইটো আছিলে আমাৰ 4.5, এইটো আছিলে আমাৰ 5.5, RS আছিলে আমাৰ 5, কৰ্ণ PR 5.5, তাৰপৰা আছে আমাৰ QS 7 centimeter। আমি তাৰপিছত কি কৰিম এতিয়া? আমি এটা ডায়েগ্ৰাম এটা আঁকি ল'ম। এইটো আছিলে আমাৰ কি? PQRS। PQRS। তাৰপিছত আমি কৰ্ণকেইডাল সংযোগ কৰিম। কৰ্ণকেইডাল আমি সংযোগ কৰি ল'লোঁ। এতিয়া আমাৰ PR দিয়া আছে, PR বাহুডাল দিয়া আছে, PR দিয়া আছে, PR দিয়া আছে আৰু QSও আমাৰ দিয়া আছে। আমাৰ এই প্ৰত্যেকডাল বাহুৱে দিয়া আছে। এতিয়া আমাৰ কি দিয়া আছে? প্ৰথমতে আমি পালোঁ যে QR এই বাহুডাল পাম আমি, এইডাল দিয়া আছে QR, PS বুলি ক'লে এইডাল দিয়া আছে RS, এইডাল দিয়া আছে। তাৰপৰা
এডাল দিয়া আছে, কৰ্ণত দুডাল দিয়া আছে। আমি প্ৰথমতে কি কৰিম, কৰ্ণত যিকোনো এডাল আঁকি ল'ম আমি। প্ৰথমতে আমি যেহেতু এইটো তলৰ ছাইডটো দিয়া নাই, পি কিউটো দিয়া নাই, আমি পি আৰডাল প্ৰথমতে আঁকি ল'ম। পি আৰ কিমান আছিলে আমাৰ 5.5। আমি স্কেলডাল নি ল'ম, এডাল দীঘল বাহুকে আঁকিম। এডাল কিমান আঁকিম, আমি আঁকি ল'লোঁ। এডাল কিমান পি আৰ। এই বিন্দুটো আমি কি পালোঁ এতিয়া, এইটো আছিলে আমাৰ পি, এই বিন্দুটো পি। আৰ বিন্দুটো এতিয়ালৈকে অঁকা নাই। পি আৰ আমি কিমান 5.5। ইয়াৰ পিছত আমি আনিম কম্পাছডাল, তোমালোকে লৈ আহিবা। কম্পাছ তোমালোকে লৈ, কম্পাছডাল লৈ কি কৰিবা, পি আৰত লগাই দিম। পি আৰ লগাই দিয়া ল'লে আমি কি হ'ল, সমান যোগ কৰি ল'ম ইয়াৰ লগত, যিহেতু এডাল আমাৰ অঁকা আছে পি আৰ। এতিয়া আমি ইয়াত বিন্দুটো লগাই ল'লোঁ। লগাই লোৱাৰ পিছত কি কৰিম, আমি এইটো আঁকিলোঁ আমি পি আৰ। এইটো কি হ'ল তোমালোকৰ পি আৰ। এই বিন্দুটো হৈছে কি পি আৰ। ইয়াৰ পিছত আমি কৰিম পি বিন্দু, এইটো বৃত্তচাপ আঁকি ল'লোঁ। এডাল আমি এক্স দি ল'লোঁ অংকন কাৰ্য লিখিব অসুবিধাৰ কাৰণে। তাৰপিছত আমাৰ কি হ'ল, পিছত আছে আমাৰ পি এছ। পি বিন্দু কেন্দ্ৰ কৰি আমি এইটো বৃত্তচাপ আঁকিম পি এছ। পি এছডাল আমাৰ আছে 5.5। এতিয়া আমি এডাল লৈ যাম, আমি ইয়াত লগাই ল'ম পি এছ 5.5। এছডাল আমি ল'লোঁ 5.5। 5.5 আনি হৈ যোৱাৰ লগে লগে আমাৰ তোমালোকে এইডাল আনি পি বিন্দু, আমি যিহেতু বৃত্তচাপ আঁকিম পি বিন্দু লগাই ল'লোঁ। বৃত্তচাপটো আমি এইফালৰ পৰা আঁকিম। গতিকে আমি কি কৰিম, এতিয়া পি বিন্দু কেন্দ্ৰ কৰি আমি পি এছৰ সমান দৈৰ্ঘ্য লৈ আমি এটা বৃত্তচাপ অংকন কৰিলোঁ। এতিয়া আমি এডাল আনি থ'ম, এডাল আছে পি এ। এতিয়া আমাৰ দিয়া আছে কি আৰ এছৰ দৈৰ্ঘ্য দিয়া আছে। আৰ এছ আমি চালোঁ যে আৰ এছডালো আমাৰ কিমান দিয়া আছে 5। গতিকে আমি এডাল আকৌ মন কৰি কি কৰিম, এডাল নি আৰ এছৰ সমান দৈৰ্ঘ্য এটা কৰি ল'ম। আৰ এছ আঁকিবলৈ যাওঁতে আমি আৰ বিন্দু কেন্দ্ৰ কৰি এটা বৃত্তচাপ আঁকিম। গতিকে আমি এইটো ইয়ালৈ নিম, ইয়াত নি আৰ বিন্দু কেন্দ্ৰ কৰি আঁকিম। নিলম আৰ বিন্দু কেন্দ্ৰ কৰি আৰ বিন্দু কেন্দ্ৰ কৰি আমি এইটো বৃত্তচাপ অংকন কৰিলোঁ। এতিয়া আমি আনিলোঁ, এইটো পালোঁ কি এছ। কটাকটি কৰা বিন্দুটো কি, কটাকটি কৰা বিন্দুটো আমি লিখিম এইটো কি এছ। এইটো হৈ গ'ল আমাৰ ওপৰ চাইডটো হ'ল। এতিয়া আমাৰ কি আছে আৰ কিউ দিয়া আছে।
আৰ কিউ দিয়া থকাৰ লগে লগে আমি আৰ বিন্দু কেন্দ্ৰ কৰি এটা বৃত্তচাপ এইফালে অংকন কৰিম আৰ কিউ আমাৰ দিয়া আছে কিউ আৰ কিউ 4.5 আমি ইয়াত নিয়ে লগাই ল'ম 4.5 ললে আমি এটা লাইন ললো তলফালে আঁকিম যেহেতু এডাল তোমালোকে ইয়াত আনি ল'ব লাগে আৰু বিন্দু কেন্দ্ৰ কৰি এডাল আঁকিলো আৰ বিন্দু কেন্দ্ৰ কৰি এটা বৃত্তচাপ আঁকিলো আৰ বিন্দু কিউৰ কিমান আছিলে 4.5 এতিয়া আমাৰ এছ কিউ কৰ্ণডাল দিয়া আছে এছ কিউ কিমান দিয়া আছে এইটো 7 সেন্টিমিটাৰ এডাল দিয়া আছিল আমাৰ 7 সেন্টিমিটাৰ এটা আমি এডাল নি আকৌ লগাই লম বিন্দুটো সমান দেখি লম सेवन सेंटीमीटर आम हो गल एतिया आमी कि बिंदु केंद्र को आँकिम एस बिंदु एस बिंदु आँकिम गति आमी एडाल तो आमी देखा गल जे एडाल अलप दीघल बिंदुটো आमी एडाल अलप दीघलके एफाले आँकि लব লাগিব আমি কি কৰিলো স্কেল ডালৰ সহায়ত আমি স্কেলৰ বিন্দুবিলাক আমি সংযোগ কৰি দিম এই স্কেলৰ সহায়ত আমি বিন্দুবিলাক সংযোগ কৰিম সংযোগ কৰোঁতে চাব লাগে যাতে আমাৰ এই কটাকটি কৰা বিন্দুটো আৰু এই বিন্দুটো মাজেদি আমাৰ এইডাল যায় আমি স্কেলৰ সহায়ত এতিয়া আমাৰ বিন্দুবিলাক সংযোগ কৰিম আমি পিএস সংযোগ কৰিলো ইয়াৰ পিছত আমি এস আৰ বাহুডাল সংযোগ কৰিম एस आर बाहुडाल संযোগ কৰিম এতিয়া আমি एस आर ইয়াৰ পৰা আমি এডাল বাহু আমি সংযোগ কৰিলো আমি স্কেলডাল এই বিন্দুটোৰ পৰা আমি এইটো বিন্দু সংযোগ কৰিম
ইয়াৰ পিছত আমি সংযোগ কৰিম এই দুটা বিন্দু সংযোগ কৰিম ইয়াৰ পিছত আমাৰ এইডাল কৰ্ণ সংযোগ কৰিবলৈ আছে এইটো বিন্দুটো আছিল আমাৰ Q SQ আমাৰ সংযোগ কৰিম আমি SQ বিন্দুটো আমি সংযোগ কৰিম আমি সংযোগ কৰাৰ পিছত দেখা পালো যে কি আমাৰ PQRS এইটোৱে আঁকিবলগীয়া আমাৰ নিৰ্ণেয় চতুৰ্ভুজ